নমস্কাৰ, অসমীয়া চেনেল ডেইলি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম খৰ ওপৰত আপোনাৰ প্ৰামাণিক বনদৰৱ, যিকেইটা বনদৰৱ ব্যৱহাৰ কৰি আপুনি খৰ ভাল কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, খৰৰ ওপৰত মই কেইবাটাও ভিডিঅ' ইতিমধ্যে মোৰ চেনেলত দিয়া আছে। আপোনালোকে মোৰ চেনেলত গৈ সেইখিনি ভিডিঅ' চাব পাৰে আৰু সেইখিনি দৰৱো ব্যৱহাৰ কৰিব পাৰে। গতিকে এইটো যি ভিডিঅ' মই আজি আপোনালোকলৈ আগবঢ়াইছোঁ, সেইটো আপোনালোকৰ অনুৰোধক্ৰমে আগবঢ়াইছোঁ। বহুকেইগৰাকীয়ে কমেণ্টত এনেকুৱা এটা খৰৰ ভিডিঅ' দিবলৈ কৈ আছিল, সেয়েহে আপোনালোকৰ অনুৰোধক্ৰমে এই ভিডিঅ'টি মই আপোনালোকলৈ আগবঢ়ালোঁ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি মনোযোগেৰে চাব আৰু সম্পূৰ্ণকৈ চাব। কথাখিনি মই কেনেদৰে কৈছোঁ ভালদৰে বুজি ল'ব আৰু সেইখিনি তেনেদৰে এপ্লাই কৰিবলৈ চেষ্টা কৰিব। ভালদৰে যেতিয়া কথাখিনি বুজি পাব, পুনৰ মোক কমেণ্টত সোধাৰ একো প্ৰয়োজন নাথাকে। গতিকে আপোনালোকে ভিডিঅ'টি অকণমান গুৰুত্ব সহকাৰে চাবলৈ চেষ্টা কৰিব। কিমানজন হাজাৰজনে ইয়াতে কমেণ্ট কৰে, সকলোৰে ৰিপ্লাই দিয়াটো সম্ভৱ নহয়, সেয়েহে আপোনালোকে ভিডিঅ'টো মনোযোগেৰে চাবলৈ চেষ্টা কৰিব। এতিয়া আহক আমি ভিডিঅ'টিৰ মাজলৈ যাওঁ। এটা কথা মন কৰিব, ছালত হোৱা সকলো ছালৰ ৰোগে আপোনাৰ খৰ নহ'বও পাৰে। গতিকে আচলতে খৰ কোনবিধ সেয়াও চিনি পাব লাগিব। মই খৰৰ লক্ষণবোৰ আপোনালোকক কৈছোঁ। ছালৰ ওপৰৰ ভাগত ক্ষুদ্ৰ ক্ষুদ্ৰ ফোঁহা হয় প্ৰথমতে, সেইখিনি খুব খজুৱাই লাহে লাহে সেই খজুৱতিখিনি বাঢ়িবলৈ আৰম্ভ কৰে, ভাগি যায়, পানী ওলায় আৰু সেই ঠাইডোখৰ বহল হৈ পৰে। পাছত চাৰিওফালে সেই পানীখিনি পাৰ বান্ধি আপোনাৰ বাঢ়ি গৈ থাকে, পাৰ এটা বান্ধি থাকে, মাছকণ খজুৱাই থাকে। এনেদৰে খজুৱাই খজুৱাই আপোনাৰ ভাগৰ নেলাগিব, যিমান খজুৱাব সিমানে আপোনাৰ খজুৱাবলৈ মন যাব আৰু পানী ওলাই লগে লগে আপোনাৰ ঠাইকণ বহল হ'বলৈ আৰম্ভ কৰে। এটা চকলাৰ হিচাপত ছালকণ ডাঠ হৈ পৰে। এয়াই হৈছে খৰ। খৰ দুবিধ থাকে, এবিধ শুকান খৰ আৰু এবিধ তিতা খৰ। কিছুমান খৰ এনেকুৱা আছে, শুকান খৰ এইবিধ যিবিধ ছালত আপুনি খজুৱালে পানী নোলায়, কিন্তু ফপৰা নিচিনাকৈ এটা দাগ হৈ যায় এচটাকৈ, সেয়া শুকান খৰ। আৰু যিখিনি খজুৱালে পানী ওলায় সেইখিনি তিতা খৰ বুলি কয়। গতিকে শুকান খৰেই হওক বা তিতা খৰেই হওক, তাৰ বাবে আপুনি এই যিকেইটা ঔষধ মই আজি আপোনালোকক দিম, সেইকেইটা ঔষধহে ব্যৱহাৰ কৰিব পাৰিব। এইকেইটা ঔষধ ব্যৱহাৰ কৰি এনেকুৱা সমস্যাৰ পৰা আপোনালোকে সমাধান পাব। তাৰোপৰি এটা কথা মনত ৰাখিব, এই ৰোগ কিয় হয় সেই কথাটো জানি লওক। যদি এই ৰোগ কিয় হয় সেই কথা জানি থয়, তেতিয়াহ'লে পিছত সেই ৰোগ হোৱাৰ কোনো চান্স নাথাকে। এই ৰোগ হোৱা মানুহৰ কাপোৰত যদি আপোনাৰ গা লাগে, তেতিয়াও এই ৰোগ হ'ব পাৰে, কাৰণ এই খৰ যিটো বেমাৰ আমাৰ ছালৰ, সেইটো খুচৰা বেমাৰ, এজনৰ পৰা আনজনলৈ বিয়পে কাপোৰৰ দ্বাৰা। বিষাক্ত কীট পতংগই বিন্ধিলেও সেই ঠাইত খৰ হ'ব পাৰে, বিচাই ডাকিলেও হ'ব পাৰে, কিছুমান গছৰ শুঙে বিন্ধিলেও এই খৰ হ'ব পাৰে। গতিকে যিখিনি কাৰণত খৰ হ'ব পাৰে সেইখিনি যদি সাৱধানতা অৱলম্বন কৰে, নিশ্চয় এই ৰোগ আমাৰ ছালত নহয়। এতিয়া আহক আমি ইয়াৰ প্ৰামাণিক দৰৱসমূহ জানো। ইয়াতে মই কমচে কম আপোনাৰ 10টামান দৰৱৰ কথা উল্লেখ কৰিম। 10টাই আপোনালোকে ব্যৱহাৰ কৰিব লাগিব বুলি কথা নাই। যিকেইটা এই 10টাৰ ভিতৰত যিকেইটা আপোনাৰ ওচৰতে সহজতে পোৱা আছে সেইকেইটাকে ব্যৱহাৰ কৰিব। 10টা বিচাৰি আপুনি হাবাথুৰি নাখাব। কমেণ্টতো আপুনি মোক সুধি আমনি কৰিব নালাগে। মই জানো এই 10টা দৰৱৰ ভিতৰত আপোনালোকে নিশ্চয় ইয়াতে সহজতে পোৱা কেইবাটাও দৰৱ ওলাব। 1 নম্বৰতে আপুনি খৰপাত গছৰ অলপ পাত ছিঙি আনি সেই পাতখিনি সুন্দৰকৈ পিচি পেষ্ট বনাই ল'ব আৰু সেইখিনি আপোনাৰ সেই খৰ হোৱা ঠাইত লগাব। লগোৱাৰ নিয়মখিনি মই কৈ দিছোঁ। আপুনি সেই পেষ্টটো লগোৱাৰ আগতে আপোনাৰ ঘাঁহ টুকুৰা কুহুমীয়া গৰম পানীত অকণমান নিমখ মিহলাই কপাহৰ সহায়ত ঘাঁহ টুকুৰা প্ৰথমতে আপুনি চাফা কৰি ল'ব। তাৰপিছত সেই পেষ্টটো লগাব। লগাই আপুনি বান্ধি ৰাখিব পাৰে। আপুনি অন্ততঃ দিনটোত এনেদৰে 2-3বাৰ লগাব। 3বাৰ নহ'লেও কিন্তু আপুনি 2বাৰ লগাব, ৰাতিপুৱা এবাৰ আৰু গধূলি। আপুনি ৰাতিপুৱা যেতিয়া লগালে তেতিয়াও চাফা কৰি ল'ব আৰু তাৰপিছত কমচে কম আপুনি 2-3 ঘণ্টা ৰাখি খুলি দিব, ধুই নিদিব। কিন্তু যেতিয়া আপুনি আকৌ সন্ধিয়া লগাবলৈ ল'ব, তেতিয়া পুনৰ সেই কুহুমীয়া গৰম পানী আৰু নিমখৰ সহায়ত চাফা কৰি ল'ব। তাৰপিছত পুনৰ সেই পেষ্ট ব্যৱহাৰ কৰিব। আপুনি এনেদৰে 1 সপ্তাহ ব্যৱহাৰ কৰক, চাওক আপোনাৰ যি খৰ সেয়া ভাল হৈ গৈছে।
এইখিনিতে মই আৰু এটা কথা কওঁ, আপোনালোকে কেৱল লগোৱা দৰৱটো ব্যৱহাৰ কৰিলে নহ'ব, লগতে আপুনি খোৱাও ব্যৱহাৰ কৰিব লাগিব। মই খোৱা দৰৱো দিম ইয়াতে, আপুনি লগোৱা আৰু খোৱা দুয়োটা যেতিয়া সমানে কৰিব তেতিয়া এই ৰোগটো আপোনাৰ ভাল হোৱাৰ লগতে, বেমাৰটো ভাল হোৱাৰ লগতে আপোনাৰ এই বেমাৰৰ পুনৰ হোৱাৰ চান্স নাথাকে। আপুনি দুই নম্বৰত এটা খোৱা দৰৱ ল'ব, কেঁচা মালভোগ কলৰ ৰস আৰু ডালিমৰ গুটিৰ পৰা উলিয়াই লোৱা ৰস আপুনি দুয়োটা সম পৰিমাণে ল'ব। কেঁচা মালভোগ কলৰ ৰসো যদি আপুনি দুচামুচ লয় তেতিয়া ডালিমৰ ৰস দুচামুচ ল'ব। লৈ সেইখিনি আপুনি দিনে দুবাৰকৈ খাব। ৰাতিপুৱা আপুনি খালী পেটতো খাব পাৰে, একো প্ৰব্লেম নহয়। যদি আপুনি চাহ তাহ খায়ো আপুনি খাব পাৰে, মুঠতে খাব লাগিব। ৰাতি শোৱাৰ আগত আপুনি খাব, খাই বৈ যেতিয়া শুবলৈ যাব তাৰ আগত খাব। এনেদৰে দিনে দুবাৰকৈ আপুনি খাব আৰু লগোৱাটো ব্যৱহাৰ কৰিব, চাব এসপ্তাহতে আপোনাৰ এই বেমাৰ ভাল হৈ যাব। তিনি নম্বৰতে আপুনি ব্যৱহাৰ কৰিব তুলসী পাতৰ ৰস, উৰহী পাতৰ ৰস আৰু বিলাহী পাতৰ ৰস। তিনিওটাৰে আপুনি সমপৰিমাণে পাত ল'ব, লৈ সেইখিনি সুন্দৰকৈ পিচিব, পিচি এটা পেষ্ট বনাব। সেই পেষ্টটো আপোনাৰ সেই খৰ হোৱা ঠাইকণত লগাব, লগাই আপুনি বান্ধি ৰাখিব। কমচে কম 2-3 ঘণ্টা আপুনি থাকিবলৈ দিব। কিন্তু প্ৰথমতে নিমখ পানী আৰু কুহুমীয়া গৰম পানীৰ লগত নিমখ মিহলাই চাফা কৰি ল'বলৈ কিন্তু নাপাহৰিব। মই হয়তো ক'বলৈ পাহৰি যাব পাৰোঁ, দৰৱ লগোৱাৰ আগতে ঠাইকণ কুহুমীয়া গৰম পানীৰ লগত নিমখ মিহলাই সেইখিনি চাফা কৰাটো বাধ্যতামূলক। মই পাহৰি গ'লেও ক'বলৈ আপুনি কিন্তু সেইখিনি কৰিবই দৰৱ লগোৱাৰ আগত। তাৰপিছত এই পেষ্টটো আপুনি লগাই 2-3 ঘণ্টা থাকিবলৈ দিব, তাৰপিছত আপুনি আঁতৰাই দিব, কিন্তু ধুই নেপেলাব। আপুনি এনেদৰে থাকিবলৈ দিব। তাৰপিছত পুনৰ যেতিয়া গধূলি আকৌ এবাৰ লগাব তেতিয়া আকৌ কুহুমীয়া পানীৰ লগত নিমখ মিহলাই চাফা কৰি লৈ সেই দৰৱটো লগোৱাব। লগোৱাৰ নিয়মবোৰ একেই, কিন্তু বস্তুবোৰ বেলেগ বেলেগ দিছোঁ, যিখিনি ওচৰতে পায় সেইখিনি ব্যৱহাৰ কৰিব। আৰু গোটেই কথাখিনি আপুনি মই ক'বলৈ পাহৰিলেও কিন্তু নিয়মখিনি এনেকৈয়ে আপুনি ব্যৱহাৰ কৰিব লাগিব। 4 নম্বৰতে ৰাম তুলসী পাতৰ ৰস, ৰাম তুলসী যিটো আপোনাৰ ক'লা তুলসী বুলি কওঁ আমি, সেই তুলসীৰ লগত খৰপাত মিহলাব। একেলগে মিহলাই সেইখিনি পিচিব, পেষ্ট বনাব। বনাই সেই পেষ্ট আপোনাৰ খৰ হোৱা ঠাইত লগাব, লগাই সেই একেই নিয়মেৰে আপুনি ৰাখিব। তাৰপিছত দেখিব এসপ্তাহমানৰ পিছতে আপোনাৰ ভাল হ'ব। কিন্তু এটা কথা এইখিনিতে কওঁ, এদিন লগাই এদিন এৰিলে নহ'ব, কণ্টিনিউ আপুনি এসপ্তাহ লগাব লাগিব আৰু দিনে দুবাৰকৈ লগাব লাগিব, তেতিয়াহে আপুনি সুফল পাব। হালধি পুৰি ছাই কৰি সেই ছাই নাৰিকল তেলৰ লগালে ভাল হয়। আপুনি হালধি ল'লে, পাকঘৰতে পোৱা হালধিও ল'লে, সেইখিনি আপুনি কেৰাহী এখনতে আপুনি ভাজিলে, ভাজি ভাজি যেতিয়া দেই গ'ল কেৰাহীতে আপোনাৰ ছাই নিচিনা হ'ব, সেই ছাইখিনিৰ লগত নাৰিকল তেল মিহলাব। মিহলাই আপুনি সেই ঠাইত 2-3 বাৰকৈ লগাব দিনটোত সেই তেল। তাৰপিছত চাব আপোনাৰ ভাল হৈ গৈছে। মাখিয়তী শিপাৰ ৰস পিহি যদি আপুনি লগায় তেতিয়াও আপোনাৰ এই খৰ ভাল হ'ব। চিৰতা আৰু নিমপাত সমপৰিমাণে মিহলাই সেয়া আপুনি পানীত সিজাব, অৰ্থাৎ চিৰতা পাত 100 গ্ৰাম, নিমপাত 100 গ্ৰাম সমপৰিমাণে লৈ আপুনি গৰম পানীত সিজাব। সিজাই সেই পানীৰে আপুনি গা ধুব, তেতিয়া আপোনাৰ খৰ ভাল হোৱাৰ লগতে আৰু যদি আপোনাৰ ছালত কিবা বেমাৰ আছে সেয়া ভাল হ'ব। নহৰু বাটি খৰত বান্ধি থ'লেও আপোনাৰ ভাল হ'ব। আপুনি অলপ নহৰু ল'লে 4-5 ফুটা, ডাঙৰ ডাঙৰ হ'লে 4-5 ফুটা ল'লে, সৰু সৰু হ'লে কেইটামান সৰহকৈ ল'লে, লৈ পেলাই পিচিলে, পিচি সেই পেষ্টটো আপোনাৰ খৰ হোৱা ঠাইত যদি বান্ধি থয় অকণমান পুৰিব, কিন্তু আপোনাৰ ভাল কৰি দিব, তাত বীজাণুখিনি ধ্বংস কৰি পেলাব। তাৰপিছত আপোনাৰ খৰ ভাল হৈ যাব। অমিতাৰ আঠা লগালেও কিন্তু খৰ ভাল হয়। কেঁচা হালধি, মহানিমৰ পাত একেলগে পিচি লগালে আপোনাৰ খৰ হোৱা ঠাই ভাল হয়। বৰ ডেমলুৱাৰ পাত সামান্য চূণ দি পিহি খৰ হোৱা ঠাইত লগালেও ভাল হয়। কেঁচা হালধি পিহি দিনটোত 3-4 বাৰকৈ লগাই থাকিলেও আপোনাৰ খৰ ভাল হ'ব। কলীয়া তুলসীৰ পাত পিচি আপুনি খৰ হোৱা ঠাইত যদি লগাই থাকে, কণ্টিনিউ দিনে 2-3 বাৰকৈ লগাই থাকে, তেতিয়াহ'লে এসপ্তাহতে আপোনাৰ যি খৰৰ সমস্যা সেয়া ভাল হয়। এইখিনি আছিল ঘৰুৱা প্ৰামাণিক দৰৱ। এইখিনি যদি আপোনালোকে ব্যৱহাৰ কৰি থাকে নিশ্চয় আপোনালোকৰ খৰৰ সমস্যা দূৰ হৈ যাব। আৰু কেনে পালে, ব্যৱহাৰ কৰি ভাল পালেনে নাই তাকো মোক কিন্তু কমেণ্টত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।
বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল মোক জনাবচোন। যদি আপোনাৰ ভাল লাগিছে তেতিয়াহ'লে দেৰি কিহৰ, লাইক কৰক আৰু এই ভিডিঅ'টি যিমান পাৰে সিমান লোকলৈ, বন্ধুবৰ্গৰ লগতে পৰিয়ালবৰ্গলৈও আপুনি এই ভিডিঅ'টি শ্বেয়াৰ কৰক। আপোনাৰ ফেচবুক, আপোনাৰ হোৱাটছআপ চবতে শ্বেয়াৰ কৰি দিয়ক, কাৰণ এনেকুৱা সমস্যাত হয়তো বহু লোক ভুগি থাকে, যিসকলে হয়তো এই ভিডিঅ'টি পালে আপুনি সহায় কৰা যেনেই হ'ব। গতিকে গুণ নহ'লেও আপোনাৰ ধৰ্ম হ'ব এনেদৰে মানুহক সহায় কৰিলে। গতিকে আপুনি এই ভিডিঅ'টি শ্বেয়াৰ কৰিবলৈ নেপাহৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব, কাৰণ আমাৰ অসমখন বনদৰৱতেই চহকী। কিন্তু আমি এইবোৰ চিনি নোপোৱাৰ হেতুকে এইখিনি আমি সঠিক ৰূপত ব্যৱহাৰ কৰিব নাজানো। যদি আপোনালোকে এই চেনেলটি ছাবস্ক্ৰাইব কৰি থয়, মই আমাৰ অসমৰ যিমানবোৰ বনদৰৱ আছে সেইখিনি আপোনালোকৰ মাজত চিনাকি কৰি দিয়াৰ প্ৰয়াসেৰে ক্ষুদ্ৰতম এয়া মোৰ প্ৰচেষ্টা। এই প্ৰচেষ্টাত আপুনিও মোক সহায় কৰক। মৰমৰ বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এতিয়া চেনেলটি ছাবস্ক্ৰাইব কৰিলে ইতিমধ্যে, তেতিয়াহ'লে বহুত বহুত ধন্যবাদ আপোনাক মোৰ অন্তৰৰ পৰা। আৰু যদি এতিয়াও আপুনি চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰক আৰু আমাৰ ডেইলি টিপছ চেনেলৰ সদস্য হৈ পৰক। এইখিনিতে এতিয়ালৈকে আমাৰ ডেইলি টিপছত যিমানখিনি সদস্য আছে সকলোলৈকে মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মৰম চেনেহ, দিহা পৰামৰ্শ আৰু আপোনালোকৰ অনুপ্ৰেৰণা নোহোৱা হ'লে এতিয়ালৈ মই এই চেনেলটি ইমান দূৰ আগুৱাই নিব নোৱাৰিলোহেঁতেন। আপোনালোকৰ ওচৰত নতশিৰে মই সেৱা জনালোঁ, আপোনালোকৰ মৰম চেনেহ যাতে মই এনেদৰে পাই থাকোঁ। বন্ধু বান্ধৱীসকল, পুনৰ লগ পাম এনেকুৱা সুন্দৰ ভিডিঅ' লৈ। আকৌ আহিম মই আপোনালোকৰ মাজলৈ। আজিলৈ আহোঁ, নমস্কাৰ।